যোৱা 5 ছেপ্টেম্বৰ শিক্ষক দিৱস আছিলে। সমগ্ৰ দেশৰ লগতে অসমৰ বিভিন্ন বিদ্যালয় মহাবিদ্যালয়তো পালন কৰা হৈছিল শিক্ষক দিৱস। আজিৰ এই প্ৰতিবেদন চালে আপোনাৰো চকু দি পানী ওলাই আহিব, কিয়নো আজিৰ এই প্ৰতিবেদনত আমি কম শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত থকা ভক্তি আৰু মধুৰ সম্পৰ্কৰ কথা। এটা বিশেষ বিদ্যালয়ৰ এগৰাকী বিশেষ শিক্ষক, যাক আমি ফজল ছাৰ বুলি সম্বোধন কৰোঁ। ফজল ছাৰ বুলি মই এই কাৰণেই কৈছোঁ কাৰণ তেখেত মোৰো শিক্ষাগুৰু হয়। দৰঙৰ কাৱাডাঙ্গাত স্থিত কাৱাডাঙ্গা উচ্চ ইংৰাজী বিদ্যালয়ৰ এগৰাকী শিক্ষক ফজল ছাৰ। বহু বছৰ বিনা বেতনে শিক্ষকতা কৰাৰ পিছতো সেই একেখন বিদ্যালয়ৰ বাকী শিক্ষকসকলৰ চৰকাৰী চাকৰি হ'ল যদিও তেখেতৰ চৰকাৰী চাকৰি নহ'ল। শেষত তেখেত উপায়ন্তৰ হৈ এখন ব্যক্তিগত বিদ্যালয়ত শিক্ষকতা কৰিবলৈ লয়। লগৰ শিক্ষকবিলাকে চৰকাৰী চাকৰি পোৱাৰ পিছত তেওঁলোকে আৰ্থিকভাৱে কিছু স্বাৱলম্বী হয় যদিও ফজল ছাৰৰ সেই আগৰ দৰেই অভাৱ অনাটন। সেয়েহে শিক্ষক দিৱসৰ এই পবিত্ৰ দিনৰ দিনা ফজল ছাৰৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে ফজল ছাৰক এখন মটৰ চাইকেল গুৰুদক্ষিণা হিচাপে প্ৰদান কৰে। আজিৰ এই প্ৰতিবেদনৰ কোনো প্ৰেৰক নাই, কাৰণ মই যিহেতু ফজল ছাৰৰ এগৰাকী প্ৰাক্তন ছাত্ৰ, সেয়েহে আজিৰ এই প্ৰতিবেদন মই প্ৰস্তুত কৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ টাইমছ। অনুষ্ঠিত কৰিছে উদ্দেশ্যটো আমি সকলোৱে গম পাইছো। এইটো মই আৰু কি ভাষাৰে কম। মোৰ যে এইখন বিদ্যালয়ত